নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল, পোনপ্ৰথমে মোৰ ইউটিউব চেনেললৈ তোমাৰ সকলোকে আন্তৰিক স্বাগতম জনাইছোঁ। আজি মই ক্লাছ ছিক্সৰ সমাজ বিজ্ঞানৰ পাঠ নং 15 নতুন বাবৰ উত্থান এই চেপ্টাৰটিৰ কুৱেশ্যন এনচাৰ কেইটা আলোচনা কৰিম। তোমালোকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাবা, আৰু যদি মোৰ চেনেলত নতুন আহিছে তেন্তে চেনেলটি ছাবস্ক্ৰাইব কৰি ৰাখিবা। আৰু এতিয়া আমি এই চেপ্টাৰৰ ক্ৰিয়াকলাপৰ কুৱেশ্যন এনচাৰ কেইটা চাইলোঁ। 1 নম্বৰ দিছে তোমালোকৰ অনলি উত্তৰ লিখা। 1 নম্বৰৰ 9 নম্বৰ কুৱেশ্যনটো তোমালোকে চোৱা, কি কি কাৰণত পৰৱৰ্তী বৈদিক কালত ভাৰতীয় মানুহৰ মনত নতুন ভাৱধাৰা গঢ়ি উঠিছিল। তোমালোকে ইয়াৰ উত্তৰ এনেদৰে লিখিবা, জাতিভেদ বা বৰ্ণ প্ৰথাই। ঠিক আছে, তাৰপিছত চোৱা 6 নম্বৰ, জৈন ধৰ্মৰ মূল নীতি কি, শিক্ষা কি কি, জৈন ধৰ্মৰ মূল নীতি শিক্ষা কি কি আছিল। তোমালোকে উত্তৰ এনেদৰে লিখিবা, অহিংসা, সত্যবাদিতা, চুৰি নকৰা, ত্যাগ আৰু ব্ৰহ্মচৰ্য। ঠিক আছে, তোমালোকে এই 4টা পইণ্ট 5টা পইণ্ট তোমালোকে লিখি দিবা। তাৰপিছত চোৱা 9 নম্বৰ, জৈন ধৰ্ম ভাৰতৰ কোন ঠাইত বিস্তৃত হৈ আছিল। জৈন ধৰ্মৰ ভাৰতৰ কোন ঠাইত বিস্তৃত হৈ আছিল এইটো তোমালোকে এইদৰে লিখিবা উত্তৰ দি কিনে, উত্তৰ ভাৰত, গুজৰাট, তামিলনাডু, কৰ্ণাটক আদি ঠাইত বিস্তৃত হৈছিল। ঠিক আছে, তোমালোকে এইকেইটা লিখিবা, বিস্তৃত হৈ আছিল। তাৰপিছত চোৱা 9 নম্বৰ, গৌতম যুদ্ধৰ ধৰ্মৰ প্ৰতি মন ঢাল খোৱাৰ মূলতে কি আছিল। গৌতম বুদ্ধৰ ধৰ্মৰ প্ৰতি মন ঢাল খোৱাৰ মূলতে কি কি কাৰণ আছিল তোমালোকে উত্তৰ দি এইদৰে লিখিবা, সুখ শান্তিৰ উপায় বিচাৰি। ঠিক আছে, তোমালোকে অনলি সুখ শান্তিৰ উপায় বিচাৰি লিখি দিবা। তাৰপিছত 9 নম্বৰ, কিহৰ ওপৰত ভিত্তি কৰি বুদ্ধ মতবাদ গঢ়ি উঠিছিল। 9 নম্বৰ কুৱেশ্যনটো তোমালোকে চোৱা, কিহৰ ওপৰত ভিত্তি কৰি বৌদ্ধ মতবাদ গঢ়ি উঠিছিল। উত্তৰখিনি চাই লোৱা, 5টা শিক্ষাৰ ওপৰত ভিত্তি কৰি বৌদ্ধ ধৰ্মৰ বৌদ্ধ নতুন মতবাদ গঢ়ি উঠিছিল। তাৰপিছত চোৱা 6 নম্বৰ কুৱেশ্যন, বৌদ্ধ বিহাৰবোৰৰ কাম কি আছিল। বৌদ্ধ বিহাৰবোৰৰ কাম কি আছিল তোমালোকে উত্তৰ দি লিখিবা, হিংসা, বিদ্ৰোহ, বেমিচাৰ, মত প্ৰাণ আৰু মিছা কথা কোৱাৰ পৰা দূৰত্ব থকা। তোমালোকে এইকেইটা পইণ্ট লিখিবা। তাৰপিছত চোৱা 2 নম্বৰ, পৰৱৰ্তী সময়ত ৰজাসকলে বৌদ্ধ ধৰ্ম প্ৰচাৰৰ বাবে কি কি ব্যৱস্থা হাতত লৈছিল। তোমালোকে পাঠটো যদি পঢ়িছা তেন্তে তোমালোকে গম পোৱা। এতিয়া আমি উত্তৰটো লিখিম এইদৰে, বিভিন্ন ঠাইত বৌদ্ধ মঠ মন্দিৰৰ নিৰ্মাণ কৰাৰ উপৰিও এইবোৰত বুদ্ধৰ বাণী আৰু বুদ্ধ চিত্ৰ শিল্প অংকিত কৰিছিল। ঠিক আছে, তোমালোকে এইখিনি একেলগত লিখিবা। ইয়াত পেৰাগ্ৰাফ PDF বনোৱাৰ বাবে এইটো ডিষ্টেঞ্চ হৈ গৈছে, তোমালোকে একেলগত লিখি ল'বা। তাৰপিছত চোৱা 1 নম্বৰ কুৱেশ্যনকেইটা এইখিনি আছিল তোমালোকৰ 1 নম্বৰ কুৱেশ্যনকেইটা, 1 মাৰ্ক থাকিব তোমালোকৰ পৰীক্ষাত আহিলে। তাৰপিছত 2 নম্বৰ কুৱেশ্যনকেইটা, সত্য অসত্য নিৰাপণ কৰা, সত্য অসত্য তোমালোকে আহি থাকে। চোৱা 1 নম্বৰ, জৈন ধৰ্মই কৰ্মসকল আৰু পুনৰজন্ম বিশ্বাস কৰে, এইটো শুদ্ধনে। জৈন ধৰ্মই কৰ্মসকল আৰু কৰ্মফল আৰু পুনৰজন্ম বিশ্বাস কৰে, এইটো অশুদ্ধ। ঠিক আছে, তোমালোকে মনত ৰাখিবা। তাৰপিছত 6 নম্বৰ, বুদ্ধদেৱে বলি বিধানত বেছি গুৰুত্ব দিছিল, এইটো অশুদ্ধ। তাৰপিছত চোৱা 9 নম্বৰ, বুদ্ধদেৱে সাৰনাথত দিৱস জ্ঞান লাভ কৰিছিল, এইটো অশুদ্ধ। তাৰপিছত 9 নম্বৰ, বুদ্ধ সংঘবোৰত বুদ্ধৰ বাণীসমূহ চৰ্চা কৰা হৈছিল, এইটো শুদ্ধ। ঠিক আছে, তাৰপিছত চোৱা 9 নম্বৰ, সকলো বয়সৰ লোকে বুদ্ধ সংঘৰ সদস্য হ'ব পাৰিছিল, এইটো শুদ্ধ। তাৰপিছত চোৱা 2 নম্বৰৰ শুদ্ধ উত্তৰকেইটা আমি পঢ়িলোঁ। এতিয়া চাম 3 নম্বৰত কি দি আছে চাম, এইটো চমুকৈ উত্তৰ লিখা। মানে তোমালোকৰ চমুকৈ উত্তৰ দিবলৈ দিছে। চোৱা 1 নম্বৰ কুৱেশ্যনটো দিছে কি দিছে, ক্ষত্ৰিয়সকলে ব্ৰাহ্মণৰ কিয় সমমৰ্যাদা দাবী কৰিছিল। ইয়াৰ উত্তৰ তোমালোকে এইদৰে লিখিবা, আৰ্যসকলৰ প্ৰবল বৰ্ণভেদ প্ৰথাৰ ফলত ক্ষত্ৰিয়সকলতকৈ ব্ৰাহ্মণসকলৰ মৰ্যাদা বৃদ্ধি পাইছিল, কিন্তু কালক্ৰমত ক্ষত্ৰিয় ৰজাসকলৰ ৰাজনৈতিক, অৰ্থনৈতিক, সামাজিক আদি সকলো ক্ষেত্ৰতে ক্ৰমে শক্তিশালী হৈ উঠিবলৈ ধৰে। গতিকে
ৰজাই ব্ৰাহ্মণৰ সমমৰ্যাদা দাবী কৰিছিল। ঠিক আছে, তোমালোকে এইখিনি লিখিলে তোমালোকে তিনি থাকিলে তিনি পাই যাবা, নাইবা চাৰি থাকিলে চাৰি পাই যাবা। তাৰপিছত চোৱা ক নম্বৰ কুৱেশ্যনখন, মহাবীৰে কিয় জিন উপাধি পাইছিল? মহাবীৰে কিয় জিন উপাধি পাইছিল? ইয়াতো তোমালোকে লিখিবা, মহাবীৰে ইন্দ্ৰিয়জয় কৰিছিল বাবে তেওঁ জিন উপাধি পাইছিল। এই কুৱেশ্যনটো দুই মাৰ্ক বা এক মাৰ্ক থাকিব, তোমালোকে এনেদৰে লিখি দিবা। তাৰপিছত গ নম্বৰ, জৈন ধৰ্মৰ ভাগ দুটাৰ নাম কি কি? ঠিক আছে, ইয়াৰ উত্তৰ এইদৰে লিখিবা, জৈন ধৰ্মৰ ভাগ দুটাৰ নাম হৈছে শ্বেতাম্বৰ আৰু দিগম্বৰ। ঠিক আছে, তোমালোকে এইখিনি লিখিবা। তাৰপিছত গ নম্বৰ, বুদ্ধদেৱে ক'ত ধৰ্ম প্ৰচাৰ কৰিছিল? ইয়াৰ উত্তৰ, বুদ্ধদেৱে সাৰনাথত ধৰ্ম প্ৰচাৰ কৰে। ঠিক আছে, তাৰপিছত চোৱা গ নম্বৰ, বুদ্ধ ধৰ্মৰ মূল মতবাদ কি আছিল? তোমালোকে উত্তৰ এইদৰে কৰিবা, এটা ভাল জীৱন যাপনৰ কৰিবৰ বাবে বলি বিধান বা যাগ যজ্ঞৰ প্ৰয়োজন নাই, জাতিভেদ প্ৰথাৰো কোনো প্ৰয়োজন নাই, সৎ পথৰ থাকি এটা সহজ সৰল জীৱনতহে মানুহে সুখ শান্তি লাভ কৰিব পাৰে। তোমালোকে এইখিনি লিখিবা। তাৰপিছত চোৱা, এতিয়া আমি চাৰি নম্বৰকেইটা কৰিলোঁ, চমু উত্তৰকেইটা, এতিয়া চাম পাঁচ নম্বৰ কি আছে, ক অংশৰ লগত খ অংশ মিলোৱা। ইয়াত আমি মিলোৱা তোমালোকৰ এক্সামত আহিব, মিলাবলৈ দিব, তোমালোকে মিলাই দিবা। চোৱা, ক অংশৰ লগত খ অংশ, ত্ৰিপিটক, ইয়াৰ খ অংশটো হ'ব বুদ্ধ ধৰ্ম গ্ৰন্থ। তাৰপিছত চোৱা, কুহিনাৰা, ইয়াৰ লগত মিলাবা, বুদ্ধদেৱৰ মহাপৰিনিবাণৰ ঠাই। তাৰপিছত চোৱা, কৈবলৈ, ইয়াৰ লগত মিলাবা, তপয়াৰ অন্তৰত মহাবীৰে লাভ কৰিছিল। তাৰপিছত চোৱা, কন্দপুৰ, ইয়াৰ লগত মিলাবা, মহাবীৰৰ জন্মস্থান। পূৰ্ব, ইয়াৰ লগত মিলাবা, জৈন ধৰ্ম গ্ৰন্থ। তাৰপিছত চোৱা, সাৰনাথ, ইয়াৰ লগত মিলাবা, বুদ্ধ মতবাদ প্ৰথমে প্ৰচাৰ কৰা ঠাই। তাৰপিছত চোৱা, কপিলাবস্তু, ইয়াৰ লগত মিলাবা, বুদ্ধদেৱৰ জন্মস্থান। ঠিক আছে, এইখিনি আজি ভিডিঅ'টি ইয়ালৈকে। তোমালোকৰ কোনটো চেপ্টাৰৰ ভিডিঅ' লাগে কমেণ্ট কৰি জনাবা। মই ইয়াৰ আগৰ যিমানকেইটা চেপ্টাৰ আছে প্ৰত্যেকটো চেপ্টাৰৰ ভিডিঅ' মই দি থৈছোঁ, তোমালোকে